Namaskar, apuni sai se live hour. Moi jointo Madhav Goswami aru prathome jonaisu eta big breaking news. Myanmar ULFA swadhinor khibirot buma akromanor ghotona. Bharotiyo himar phalor pura akroman kora hoise tinita bumare akroman kora hoise ULFA swadhinor khibirot. Dharona kora mote bharotiyo khenai korise ei akroman. Tinikhon dronere buma akroman pua 4 baji 10 minitot prathom to akroman. Pua 4 baji 12 minitot ditiyo to akroman. পুৱা 4 বাজি 20 মিনিটত তৃতীয়টো আক্ৰমণ ক্ৰমাগতভাৱে তিনিটাকৈ ড্ৰোন আক্ৰমণৰ ঘটনা সংঘটিত হৈছে অৱশ্যে বিস্ফোৰণ নহল তৃতীয়টো বোমা আক্ৰমণত আলফা স্বাধীনত গুজন কেডাৰ আহত হোৱাৰ খবৰ আহিছে নিউজ 18ৰ হাতলৈ বিগ ব্ৰেকিং নিউজ এক্সক্লুসিভ খবৰ নিউজ 18 অসম নৰ্থইষ্টৰ হাতত এই খবৰ আহিছে ম্যানমারৰ আলফা স্বাধীনৰ খিবিৰত বোমা আক্ৰমণৰ ঘটনা সংঘটিত হৈছে ভাৰতৰ হিমাৰ ফালৰ পৰা এই আক্ৰমণৰ ঘটনা সংঘটিত হোৱাৰ খবৰ আহিছে তিনিটাকৈ বোমাৰে আক্ৰমণ হৈছে আলফা স্বাধীনৰ খিবিৰত ধাৰণা কৰা মতে ভাৰতীয় সেনাই এই আক্ৰমণ সংঘটিত কৰিছে তিনিটাকৈ ড্ৰোন বোমাৰে আক্ৰমণ কৰা হৈছে 4:10 প্ৰথমটো আক্ৰমণ 4:12 দ্বিতীয়টো আক্ৰমণ আৰু তৃতীয়টো আক্ৰমণ পুৱা 4:20 কেইটামান মিনিটৰ ব্যৱধানত ক্ৰমাগতভাৱে তিনিটাকৈ বিস্ফোৰণ অৱশ্যে তৃতীয়টো বিস্ফোৰণ সংঘটিত নহল বোমা বিস্ফোৰণত আলফা স্বাধীনৰ দুজন কেডাৰ আহত হৈছে উল্লেখযোগ্য যে দিল্লীত আলফাৰ হৈতে শান্তি চুক্তি স্বাক্ষৰ হোৱাৰ পিছতে পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনৰ শিবিৰত বোমা আক্ৰমণৰ ঘটনা যথেষ্ট তাৎপৰ্য বহন কৰিছে ফাৰ্ষ্ট অন নিউজ 18 এক্সক্লুসিভ খবৰ এয়া নিউজ 18 অসম নৰ্থইষ্টত আমি জনাইছো আপোনাক Big breaking news, big exclusive in Hutarami Zunaiso, Myanmar Toka, Alpha Swadin or Hibirot, Buma Kroman or Kotona, Hongurito Hose, Tinitakoi, John Buma Kroman, Bharotiyo Hena Juriote, Akroman Hongurito Huar, Onuman Kura Hose, Darona Kura Hose, Z Akromanot, Duzonko Alpha Kedar, Ahoto Huar Koborwahise, Pua Saribazi Dominitot, Brotom to Akroman, Ditioto Buma, Saribazi Barominitot, Aru Tritioto Buma Bispo. ঘটনা 4:20 অৱশ্যে তৃতীয়টো বোমা বিস্ফোৰণ নহল বুলিও জানিব পৰা হৈছে ইয়া ফাৰ্ষ্ট অন নিউজ 18 এক্সক্লুসিভ খবৰ আমি জনাইছো আমাৰ নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক আমাৰ হাতত আহিছে এই বিগ এক্সক্লুসিভ খবৰ যে সময়ত দিল্লীত 29 ডিসেম্বৰত আলফা আৰু সরকারৰ মাজত ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰিত হল শান্তি চুক্তি স্বাক্ষৰিত হল যে সময়ত আলফা স্বাধীনৰ হৈতে শান্তি প্ৰক্ৰিয়া ত্বৰান্বিত কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে চৰকাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই প্ৰক্ৰিয়াৰ কথা প্ৰকাশ কৰি গৈছে তেনে সময়তে ভাৰতীয় সেনাৰ দ্বাৰা এই আক্ৰমণ সংঘটিত হোৱাৰ ধাৰণা কৰা হৈছে তিনিটাকৈ ড্ৰোন আক্ৰমণৰ ঘটনা তিনিটাকৈ বোমাৰে আক্ৰমণ কৰা হৈছে ম্যানমাৰত থকা আলফা স্বাধীনৰ শিবিৰত জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার খুঁটে আমি সংযুক্ত হৈছো বিজু সবিশেষ খবৰ জানিব বিচাৰিম এক্সক্লুসিভ খবৰ এয়া নিউজ 18 নট হয় আলফা স্বাধীনৰ ম্যানমাৰ থকা কেম্পত আক্ৰমণ কৰাৰ খবৰ আহিছে আৰু প্ৰথমটো খবৰ নিউজ 18 এ ইতিমধ্যে ব্ৰেক কৰা হৈছে নিউজ 18 ৰ দৰ্শকক এই খবৰ পুনৰবাৰ জনাব বিচাৰিছো যে অশান্ত জৰ্জৰ অৱস্থাত আছে ম্যানমাৰ আৰু ম্যানমাৰ গৃহযুদ্ধৰ পৰিৱেশৰ সময়ছোৱাত আলফাৰ কেম্পত আক্ৰমণ হোৱাৰ সন্দেহ কৰি থকা গৈছিল সেইটো বাৰ্মিজ সেনাই কৰিব নে ভাৰতীয় সেনাৰ তৰফৰ পৰা কৰিব সেই সন্দৰ্ভত এক পাজেলিং পৰিৱেশত আছিল কিন্তু আমি ধাৰাবাহিকভাৱে বিগত সময়ছোৱাত আমি ছেপ্টেম্বৰ মাহৰ পৰা আমি বাতৰি সম্প্ৰচাৰ কৰি আহিছিলো যে কেনেদৰে আচলতে গৃহযুদ্ধ সদৃশ পৰিৱেশত ম্যানমাৰ চাগাই প্ৰভিঞ্চত থকা ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠন সমূহ যত আলফা স্বাধীন আছে এন এছ এন কে কেম্পসমূহ আছে মণিপুৰী সশস্ত্ৰ বিদ্ৰোহী সংগঠন সমূহৰ কেম্প আছে সেই কেম্পসমূহত আক্ৰমণ কৰিব বুলি ধাৰণা কৰি থকা হৈছিল কিন্তু শেহতীয়াকৈ আজি পুৱাৰ ভাগত যিটো খবৰ আহিছে এইটো এটা ভয়ংকৰ খবৰ ডাঙৰ খবৰ যে ভাৰতীয়ৰ দিশৰ ফালৰ পৰা ড্ৰোনেৰে তাত আক্ৰমণ কৰা হৈছে আৰু পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনৰ যিসমূহ কেম্প আছে যিকেইটা কেম্প আছে সেই কেম্পত আক্ৰমণ কৰা হৈছে আৰু ড্ৰোনেৰে তাত বোমা নিক্ষেপ কৰা হৈছে আৰু এই তিনিটাকৈ তিনিখন ড্ৰোনেৰে আক্ৰমণ কৰা তিনিটা বোমা নিক্ষেপ কৰা হৈছিল আৰু তাৰে দুটা প্ৰথম দুটা বোমা তাত বিস্ফোৰণ হৈছে আৰু তাত সামান্য পৰিমাণে দুগৰাকী সদস্য আহত হোৱা বুলি জানিব পৰা গৈছে আৰু এই সন্দৰ্ভত পৰৱৰ্তী সময়ত আমাৰ হাতত তথ্য আহিব তাৰ ভিডিঅ' বা তাৰ যি ছবি আমাৰ হাতত পোৱাৰ সম্ভাৱনা আছে কিন্তু এই মুহূৰ্তত ক'ব বিচাৰিম যে প্ৰথমবাৰৰ বাবে ড্ৰোনেৰে আলফা স্বাধীনৰ কেম্পত সন্দেহ কৰা হৈছে যে ইয়াতে ভাৰতীয় সেনা বাহিনীৰ দ্বাৰা এই ঘটনাটো সংঘটিত হৈছে কিন্তু স্পষ্ট হোৱা নাই ভাৰতীয় সেনা বা নিৰাপত্তাৰক্ষী বাহিনীৰ তৰফৰ পৰা সদৰি হোৱা নাই কিন্তু কিছু মুহূৰ্তৰ পূৰ্বে যি তথ্য আহিছে যে সেইটো ভাৰতীয় দিশৰ পৰা ড্ৰোনেৰে আক্ৰমণ কৰা হৈছে
আৰু প্ৰথমতে অৱশ্যে যি প্ৰথমটো বোমা 4:10 প্ৰথমখন ড্ৰোন তাত গৈছিল আৰু তাত বোমাটো তাত পেলোৱা হৈছিল আলফা কেম্পত সেই কেম্পটোত প্ৰথমটো বোমাত কোনো হতাহত হোৱা নাই কেম্পৰ ওচৰতে বোমাটো পৰিছে বুলি পেলাই খবৰ আহিছে দ্বিতীয়টো 4:12 অৰ্থাৎ 2 মিনিটৰ পাছতে দ্বিতীয়টো বোমা নিক্ষেপ কৰা হৈছিল আৰু সেইটোত দুগৰাকী আলফাৰ কেডাৰ আহত হোৱা বুলি পেলাই জানিব পৰা গৈছে তাৰ পাছত প্ৰায় 8 মিনিটৰ পাছত আনটো 4:20 তৃতীয়টো আক্ৰমণ কৰা হ'ল সেই আক্ৰমণত বোমাটোত পৰে যদিও তাত বোমাটো বিস্ফোৰণ নহয় এতিয়া কথা হ'ল এই গোটেই ঘটনাটোলৈ সমগ্ৰ অঞ্চলত এটা চেপা উত্তেজনা বিৰাজ কৰিছে আৰু সেই ড্ৰোনেৰে আক্ৰমণ কৰাৰ ফলত বোমা নিক্ষেপ কৰাৰ ফলত সেই অঞ্চলত কেম্পত থকা আলফাৰ নেতাকেইটাসকল কিছু দূৰলৈকে পলায়ন কৰিছে বুলি আমাৰ হাতত খবৰ আহিছে আৰু এই সন্দৰ্ভত এই মুহূৰ্তত পুনৰবাৰ ক'ব বিচাৰিম যে ডাঙৰ খবৰ আৰু এটা ভয়ংকৰ খবৰ আলফাৰ কেম্পত আলফা স্বাধীনৰ কেম্পত পৰেশ বৰুৱাৰ কেম্পত বোমা নিক্ষেপ কৰা হৈছে ড্ৰোনেৰে আক্ৰমণ কৰা হৈছে দুগৰাকী আহত হৈছে আৰু এই সন্দৰ্ভত এই মুহূৰ্তত আমি জনাব বিচাৰিম যে এই গোটেই ঘটনাটোক লৈ পেলাই তাৎপৰ্য কি আচলতে গৃহযুদ্ধত বিধ্বস্ত ম্যানমাৰত থকা আলফাৰ শিবিৰত এই আক্ৰমণৰ আচলতে তাৎপৰ্য কি কাৰণ শান্তি চুক্তি স্বাক্ষৰ হৈছে আলোচনাপন্থী আলফাৰ সৈতে শান্তি প্ৰক্ৰিয়া ত্বৰান্বিত কৰাৰ বাবে যো জা চলাইছে পৰিকল্পনা গ্ৰহণ কৰিছে তাৰ মাজত এই আক্ৰমণৰ তাৎপৰ্য বিজু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ উপস্থিতিতে আলফাৰ সৈতে ৰবীন্দ্ৰ ৰাজখোৱা নেতৃত্বাধীন অনুপ চেতিয়া নেতৃত্বাধীন আলফাৰ সৈতে ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰিত হ'ল 44 বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ অন্তত এই চুক্তিখন স্বাক্ষৰ কৰাৰ পাছত এটা গোট ৰৈ গৈছিল সেইটো হ'ল আলফা স্বাধীন পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফা স্বাধীন সেই গোটটোৱে এতিয়াও এই মুহূৰ্তলৈকে তেওঁলোকে সাৰ্বভৌম স্বাধীন অসমৰ দাবীত অটল আছে কিছু মুহূৰ্তৰ পূৰ্বে পুনৰ মই এই মুহূৰ্তত ক'ব বিচাৰিম যে কিছু মুহূৰ্তৰ পূৰ্বে News18লৈ আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই টেলিফোন কৰিছিল আৰু টেলিফোনত সেই কথা স্পষ্ট কৰিছে যে এই যি আক্ৰমণ এই আক্ৰমণটো আঁৰত এই যি আক্ৰমণ দুনিয়াই আক্ৰমণ কৰিলে এইটো ভাৰতীয় দিশৰ পৰা কৰা বুলি পেলাই তেওঁ সন্দেহ কৰিছে আৰু ইয়াত 3টা বোমা তাত নিক্ষেপ কৰাৰ কথাটো তেওঁ উল্লেখ কৰিছে আৰু আনুষ্ঠানিক হোৱাৰ কিছু মুহূৰ্তৰ পাছত এই বিষয় লৈ পেলাই তেওঁলোকৰ সংগঠনৰ পৰা কথাবোৰ ক'ব আচলতে এই ঘটনা আৰক্ষী কিন্তু কথা হ'ল 15 দিন পূৰ্বে নতুন দিল্লীত ত্ৰিপাক্ষিক চুক্তি আলফা News18লৈ ফোন কৰিছে পৰেশ বৰুৱাই বিজু সংযুক্ত হৈ থাকক ডাঙৰ খবৰ আৰু ভাৰতীয় সেনাই এই আক্ৰমণ সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আলফা স্বাধীনৰ মুৰব্বীগৰাকীয়ে পৰেশ বৰুৱাৰ টেলিফোনিক বাৰ্তালাপ News18ৰ সৈতে আৰু News18ৰ আগত এই কথা পৰেশ বৰুৱাই প্ৰকাশ কৰিছে ফাৰ্ষ্ট অন News18 আমি ব্ৰেক কৰিছোঁ এই ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ এক্সক্লুচিভ খবৰ ম্যানমাৰৰ আলফা স্বাধীনৰ শিবিৰত বোমা আক্ৰমণৰ ঘটনা সংঘটিত হৈছে ভাৰতৰ সীমাৰ ফালৰ পৰা এই আক্ৰমণ সংঘটিত কৰা বুলি দাবী কৰিছে পৰেশ বৰুৱাই 3টাকৈ বোমাৰে আক্ৰমণ কৰা হৈছে আলফা স্বাধীনৰ শিবিৰত ধাৰণা কৰা অনুসৰি ভাৰতীয় সেনাই এই আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে আৰু এই দাবী আন কাৰো নহয় এই দাবী পৰেশ বৰুৱাৰ News18ৰ সৈতে হোৱা বাৰ্তালাপত পৰেশ বৰুৱাই কৈছে যে ভাৰতীয় সেনাই এই আক্ৰমণ সংঘটিত কৰিব পাৰে অৱশ্যে এতিয়াও সেই সন্দৰ্ভত নিশ্চিত তথ্য জানিব পৰা হোৱা নাই 3খনকৈ ড্ৰোনেৰে বোমা আক্ৰমণ কৰা হৈছে পুৱা 4:10 প্ৰথমটো আক্ৰমণ পুৱা 4:12 দ্বিতীয়টো আক্ৰমণ পুৱা 4:20 তৃতীয়টো আক্ৰমণ অৱশ্যে বিস্ফোৰণ নহ'ল তৃতীয়টো বোমা এই বোমা আক্ৰমণত আলফা স্বাধীনৰ দুজন কেডাৰ আহত হৈছে যি সময়ত দিল্লীত আলফাৰ সৈতে শান্তি চুক্তি স্বাক্ষৰ হ'ল আৰু তাৰ পিছতে পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফা স্বাধীনৰ শিবিৰত এই বোমা আক্ৰমণ ৰহস্যজনক এই আক্ৰমণ কোনে কৰিছে এই পৰ্যন্ত নিশ্চিত হোৱা নাই যদিও আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ দাবী এয়া ভাৰতীয় সেনাই কৰা আক্ৰমণ বিজু কুমাৰ ডেকা এই আক্ৰমণৰ কথা আপুনি আমাক জনাই আহিছে পৰেশ বৰুৱাক শান্তি আলোচনালৈ আনিবৰ বাবে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো আহ্বান জনাইছিল 15 দিন পৰেশ বৰুৱা অসমত থাকি যাওক তাৰ মাজত এই বিস্ফোৰণ আচলতে তেনেকুৱা ধৰণৰ কিবা এটা চাপ দিয়াৰ চেষ্টা কৰা হ'ব পাৰে নেকি কি ইয়াৰ এই বিস্ফোৰণৰ আঁৰৰ কথা কি থাকিব পাৰে বিজু কুমাৰ বৰুৱাৰ ওচৰলৈ যাম আমি জনাই আছো আপোনাক পৰেশ বৰুৱাই জনাইছে আক্ৰমণৰ এই খবৰ
News 18 ৰ আগত পৰেশ বৰুৱাই আক্ৰমণৰ খবৰ জনাইছে ভাৰতীয় সেনাই আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰেশ বৰুৱাই News 18 ক জনাইছে এই খবৰ ভাৰতীয় সেনাৰ ফালৰ পৰা এই আক্ৰমণ সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে পৰেশ বৰুৱাই বিজু পুনৰবাৰ সংযুক্ত হৈছো আপোনাৰ সৈতে পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনৰ সৈতে আলোচনা প্ৰক্ৰিয়া ত্বৰান্বিত কৰাৰ ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা গ্ৰহণ কৰিব বুলি মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ কৰা দিনটোৰ পৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰি আহিছিল আৰু বাৰম্বাৰ উল্লেখ কৰি আহিছিল যে কোনোবা নহয় কোনোবা এটা দিনত এই বিষয় লৈ পেলাই চৰ্চা হ'ব বা আলোচনা হ'ব কিন্তু আলফা স্বাধীনৰ সেনাধ্যক্ষ বা সভাপতি পৰেশ বৰুৱাই কিন্তু নিজৰ দাবীত অটল হৈ আছে কাৰণ স্বাধীন সাৰ্বভৌম অসমৰ অবিহনে সেই বিষয়টোক লৈ যদি আলোচনা নকৰে তেতিয়াহ'লে কোনো কাৰণত আলোচনাৰ মেজত বহাৰ কোনো যুক্তিয়েই নাই বুলি তেওঁ ঘোষণা কৰি আছে এবাৰ নহয় দুবাৰ নহয় বাৰম্বাৰ তেওঁ সদৰি কৰি আহিছে আনকি বিজু শান্তি চুক্তি স্বাক্ষৰ হোৱাৰ পিছতো তিনিটা চৰ্তৰ কথা উল্লেখ কৰিছে পৃথক সংবিধান পৃথক পতাকা ৰাজনৈতিক অধিকাৰ হয় সেই কথাখিনিতো আছেই যে বিদেশৰ ভূমিত প্ৰথম অৱস্থাতে তেওঁ যিসমূহ তত্ব আছিল যে বিদেশৰ মাটিত ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিৰ উপস্থিতিৰ সাৰ্বভৌম স্বাধীন অসমৰ ওপৰত আলোচনা হোৱাৰ যি চৰ্ত সেই চৰ্তসমূহ তেওঁ এতিয়াও অব্যাহত ৰাখিছে আৰু দুই এটা ভাৰতৰ মাটিত হলেও ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিৰ উপস্থিতি এনেধৰণৰ যিখিনি চৰ্ত আছে সেই কথাখিনি চলি আছে কিন্তু এতিয়া কথা হ'ল পোন্ধৰ দিন পূৰ্বে 29 ডিচেম্বৰ তাৰিখত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ উপস্থিতি অসমৰ মুখ্যমন্ত্ৰীৰ উপস্থিতি যি ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰ কৰিলে অৰবিন্দ ৰাজখোৱা নেতৃত্বাধীন বা অনুপ চেতিয়া নেতৃত্বাধীন আলফাই এতিয়া কথা হ'ল ডিছবেন হ'বলৈহে গৈ আছে আলফা সংগঠনটো আৰু আলফা অৰবিন্দ ৰাজখোৱা নেতৃত্বাধীন গোটটো আৰু ইতিহাস হ'বলৈ গৈ আছে এনে প্ৰেক্ষাপটত থাকি যোৱা যিটো গোট পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীন সেই গোটটো কেনেবাকৈ আনিব পৰা যায় নেকি এনেধৰণৰ হেঁচা ডেফিনেটলি থাকিব ভাৰতীয় কূটনৈতিক অত্যন্ত গুৰুত্বপূৰ্ণ কথা বিজু ইতিহাস হ'বলৈ গৈ আছে আলফা বিহুৰ পিছতে আলফা উত্থিত হ'বলৈ গৈ আছে এনেকুৱা ধৰণৰ মন্তব্য তাৰ পিছত বিহুৰ প্ৰাকক্ষণত এনেকুৱা ধৰণৰ বোমা বিস্ফোৰণৰ ঘটনা ডেফিনেটলি বিভিন্ন কূট কৌশল ডেফিনেটলি প্ৰয়োগ কৰিব ভাৰতীয় কূটনীতিবিদ বা ভাৰতীয় নিৰাপত্তা বাহিনী চোৰাংচোৱা সংস্থাসমূহে এই শক্তিটোক অনাৰ ক্ষেত্ৰত বা বশ কৰাৰ ক্ষেত্ৰত ডেফিনেটলি চেষ্টা কৰিব যেনেদৰে অন্যান্য বিদ্ৰোহী সংগঠনসমূহৰ সৈতেও কৰা হয় বা কৰি আহিছে এতিয়া কথা হ'ল আজি পুৱাৰ ভাগত 4:10 তাৰ পাছত 2 মিনিটৰ পাছত 4:12 তৃতীয়টো 8 মিনিটৰ পাছত 8:20 যি তিনিটা বোমা সংঘটিত হ'ল এই বোমাকেইটা নিক্ষেপ কৰাৰ আঁৰত ভাৰতীয় সেনাবাহিনী বুলি সন্দেহ কৰা হৈছে আৰু ধাৰণা কৰা হৈছে আৰু এই সন্দৰ্ভত কিন্তু এই মুহূৰ্তলৈকে ভাৰতীয় নিৰাপত্তা কোনো এটা সংস্থাই এই সন্দৰ্ভত কোনো মন্তব্য কৰা নাই কিন্তু আমাৰ হাতত যিখিনি তথ্য আহিছে যে প্ৰথম দুটা ড্ৰোনেৰে কৰা আক্ৰমণত বোমা দুটা ফুটিছে আৰু আলফা কেম্পত গৈ পৰিছে তাত দুগৰাকী আলফাৰ কেডাৰ সামান্য পৰিমাণে আহত হৈছে বুলি পৰেশ বৰুৱাই নিজে স্পষ্টীকৰণ দিছে বা সদৰি কৰিছে কথাটো আচলতে তাৰ ভিতৰত আৰু কি কি ঘটনা সংঘটিত হৈছে কিমানখিনি ক্ষতিগ্ৰস্ত হৈছে সেই কথাখিনি এতিয়ালৈকে স্পষ্ট নহয় বা পোহৰলৈ অহা নাই এই সন্দৰ্ভত আলফাৰ তৰফৰ পৰা বিস্তৃত ব্যাখ্যা আগবঢ়োৱা নাই কিন্তু আশা কৰা হৈছে আৰু কিছু মুহূৰ্তৰ পাছত এই গোটেই বিষয়টো লৈ পেলাই চৰ্চা স্পষ্ট এক ধাৰণা হ'ব কিন্তু ডাঙৰ খবৰটো এইটোৱেই যে 2019ৰ পাছত এইটো আলফা স্বাধীনৰ কেম্পত প্ৰথমটো আক্ৰমণ আৰু ভাৰতীয় সেনাবাহিনীৰ তৰফৰ পৰা আলফা স্বাধীনৰ ম্যানমাৰ কেম্পত এইটো হ'ল প্ৰথমটো আক্ৰমণ 2019ত বাৰ্মিজ আৰ্মীয়ে তাত আক্ৰমণ কৰিছিল বাগা এৰিয়াত য'ত আলফা স্বাধীন আছিল য'ত NSN সাপ্তাঙৰ কেম্পসমূহ আছিল আৰু মণিপুৰী সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহৰ কেম্প আছিল তাত সেই সময়ত আছিল KLOৰ কেম্পো আছিল তাত NDFB কেম্পো আছিল তাত PDCKৰ কেম্পো আছিল সেই কেম্পসমূহ উৎখাত কৰিছিল আলফা স্বাধীনৰ কেম্পসমূহ উৎখাত কৰাৰ ফলত আলফা নেতা কেডাৰসকলক সেইসমূহৰ পৰা পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছিল তাৰ পাছত তেওঁলোকে ম্যানমাৰৰ বাকী অৰুণাচল আৰু নাগালেণ্ড সীমান্তৱৰ্তী সেই অঞ্চলচোৱাত তেওঁলোকে দুৰ্গা মৰণত অস্থায়ী কেম্পহে পাতি আছিল শেহতীয়াকৈ প্ৰায় এবছৰমান হৈছে তাত তেওঁলোকে সুকীয়া সুকীয়াকৈ 3-4টা স্থানত কেম্প পাতিছে স্থায়ীভাৱে তাৰ পাছত এইটো হ'ল প্ৰথমটো আক্ৰমণ ড্ৰোনেৰে কৰা হৈছে আক্ৰমণ প্ৰথমটো আক্ৰমণ তাকো ভাৰতীয় সেনাৰ দ্বাৰা কৰা আক্ৰমণ বুলি কোৱা হৈছে বিজু শেহতীয়াকৈ অসমত 3টাকৈ বিস্ফোৰণৰ পিছত আলফা স্বাধীনৰ বিৰুদ্ধে কঠোৰ হৈছে কঠোৰ দমন নীতি আমি দেখিবলৈ পাইছোঁ অসম আৰক্ষীৰ এনকাউণ্টাৰৰ দৰে ঘটনা সংঘটিত হৈছে আৰু তাৰ পিছত শিবিৰত এয়া প্ৰথমটো আক্ৰমণৰ খবৰ
এইটো অসমৰ বিভিন্ন প্ৰান্তত তিনিটা উজনি অসমত তিনিটা গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল আৰু এই ঘটনাৰ আঁৰত আলফা স্বাধীন জড়িত বুলি তেওঁলোকে দাবীও কৰিছিল আৰু ইয়াত আচলতে কোনো লোক আহত হতাহত হোৱা নাছিল যোৰহাটৰ সেনা শিবিৰতো এটা গ্ৰেনেড নিক্ষেপ কৰা হৈছিল আৰু সেই ঘটনাক লৈ পেলাই যিসকল জড়িত আছিল সেইসকলক ইতিমধ্যে আটক কৰা হৈছে যোৱা নিশাও বহুকেইটা বহু স্থানত অভিযান চলাই বহুকেইগৰাকী যুৱকক আটক কৰা হৈছে এতিয়া কথা হ'ল এনেধৰণৰ ঘটনা প্ৰবাহ এফালে শান্তিৰ এক বাতাৱৰণ 15 দিন পূৰ্বে নতুন দিল্লীত শান্তি চুক্তি স্বাক্ষৰ হ'ল আলফাৰ 44 বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ অন্তত আৰু আনটো দিশত দেখা গৈছে যে এতিয়াও সশস্ত্ৰ বিপ্লৱত থকা সশস্ত্ৰ সংগ্ৰাম অব্যাহত ৰখা পৰেশ বৰুৱা নেতৃত্বাধীন গোটটোৰ ওপৰত ম্যানমাৰৰ বিদেশৰ ভূমিত কোনে আচলতে আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে তাৰ নিশ্চিত তথ্য অহা নাই যদিও পৰেশ বৰুৱাৰ দাবী ভাৰতৰ ফালৰ পৰা এই আক্ৰমণ হৈছে ভাৰতীয় সেনাৰ দ্বাৰা এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে যথেষ্ট তাৎপৰ্য বহন কৰিছে বিজু কুমাৰ ডেকা আমি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক পৰৱৰ্তী সময়ত প্ৰতিটো বিগ আপডেট আপোনাৰ পৰা লাভ কৰিম এই ঘটনা সন্দৰ্ভত এয়া 2019 চনৰ পিছত প্ৰথমটো আক্ৰমণ ম্যানমাৰত থকা আলফা স্বাধীনৰ শিবিৰত দুজনকৈ আলফাৰ কেডাৰ সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে নিউজ 18ত এই কথা জনাইছে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই লাইভ আৱৰত আমি খবৰধাৰ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি ভাৰতৰ